करियर पोस्ट पावर्ड बाय अनमोल मेरी प्लस बदलो जीवन का स्वाद पहुंचुक कोरी से ये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री टेस्ट भी बढ़िया चिपको टॉयज भी अमूल द टेस्ट ऑफ इंडिया। সুস্মিয়ে কোৱা মতে তুমি দলঙৰ ওপৰৰ পৰা জঁপিয়াবলৈ বিচাৰিছা, হয়নে? মই কোৱাটো আমি তাইক জাপ মাৰা দেখি দলঙত দৌৰ মাৰি গেলো। তাই নাফাত্তা হৈ থাকিল, তাৰ বাদে আবাৰ কিয় ষ্টেচনতে পাইছি? বহা, তুমি বহা, বহা, একো নহয়, বহা, আৰামছে বহা। তুমি ভয় কৰিবলগীয়া একো নাই, আমাৰ ওপৰত বিশ্বাস ৰাখা। আৰু কি হৈছিল তুমি ঘটনাটো ভালকৈ কোৱাচোন। কিবা এটা সুধি আছো কোৱা আকৌ। এখন নামাতে কিকেদা, আমি আইবাৰ পৰা মাতাবৰ চেষ্টা কৰি আছো কিন্তু ফাৰা নাই। কোৱা, উঠি কবা দিয়া, কোৱা। মই কমল, নমস্কাৰ দেই। কাক বিচাৰিছে? তোকে বিচাৰিছে, তহঁতো ক'ত সোমাই থাক বাৰু। আহা, তুমি অপৰাধ কৰিছা, এনেকৈ যাওঁ বুলি যাব নোৱাৰিবা নহয়। আহা। ঐ ল'ৰা, মই কি ডাঙৰ অপৰাধ কৰিলো? বহুত অপৰাধ কৰিছে। কি কৰিলো সেইটো কওক। আপুনি চিকুটি গাৰ্ড কৰিবলৈ গৈছে, মোক পূজা লগত লৈ গৈছে, সেইটো আপুনি কম অপৰাধ কৰিছে। অ, সেইটো কথা এটা বুজি পাইছো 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 ভালকেই পাইছো। তই যে মোৰ পাৰ্টিটো এৰি কেকে চাওঁ পাৰ্টি লগ হৈছ। মাই ডগ, তুমি বহুত জানো আৰু বুৱাই। ঐ, তই কাক জানোৱাৰ বুলি কৈছ? অ, বহুত জানা জানোৱাটো ভাষা জ্ঞান চাচোন। কিবা ভুল হৈছে? ভুল সুধা বাচি থাকিব নোৱাৰো, যা কেকে চাওঁ ওচৰলৈ। আপুনি আশীৰ্বাদ কবচোন, কেকে চাই মই যে পুৰা একেলগে থাকিছো। তুমি যে দলঙৰ ফৰা ফৰিছিলা সেইটো ৰিপৰ্ট। এইটো মোৰ লাইফ, মই দলঙত বহি থাকো, দলঙৰ পৰা জঁপিয়াই দিওঁ, মোৰ কথা। তোমাৰ কথাবিলাক মই বুজিছোঁ, মানে তোমাৰ কথাবিলাক শুনি কেনেকুৱা লাগিছে জানা? তুমি যেন কিবা হতাশাত ভুগিছা, হয়নে? কোৱা কোৱা কথাটো কোৱা। এখেতে ঠিকেই কৈছে, মই হতাশাত ভুগিছোঁ, বহুত হতাশাত ভুগিছোঁ। বেয়া বেমাৰ, বেয়া বেমাৰ। মই কৈছো হতাশাত ভোগাবলৈ দেখিলা? ছোৱালী মানুহৰ মন খুব পৰিব পাৰা না? মানুহ দুনো নাচাও এইবিলাকে। ছাৰ, মোক কিয় মাতি পঠিয়ালে? মই পাৰ্চনেলি বহুত বিচাৰিলো কিন্তু মায়া সন্ধান একো নেপালো, গতিকে এতিয়া ভাবিছো তেওঁক আমি অফিচিয়েলি বিচাৰিব লাগিব। চ' আপুনি এখন FIR দিব লাগিব, নহলে আমাৰ প্ৰব্লেম হ'ব। তেতিয়াতো কথাটো ছাৰ সকলোৱে গম পাই যাব। উপায় নাই মেডাম, দেউতাকে কথাটো গম পালে এনেই মানুহটোৰ হাই প্ৰেছাৰ। মই বুজি পাইছো কিন্তু ইয়াৰ বাহিৰে উপায় কি কওকচোন। আপোনালোকে মোৰ বিষয়ে নাজানে? না, নাজানো। ফেচবুকত মোৰ ফটো পোৱা নাই? ফেচবুক? অঁ, ফেচবুকত। ফেচবুকত এইকেইদিন অকল মোৰেই চৰ্চা হৈ আছে, অকল ফেচবুকত নহয় নিউজ চেনেলতো মোৰ চৰ্চা হৈ আছে। অ', এইকেইদিন কিন্তু নিউজটো ভালকৈ চোৱা হোৱা নাই, তাৰমানে আপুনি চেলিব্ৰিটি ন? হেৰা, মই চেলিব্ৰিটি? অ'কে কেদা, চেলিব্ৰিটিৰ কিবা দলঙৰ ফুৰা জাঁপ মাৰা আমি মিলাব পৰা নাই। নহয়, বহুত চেলিব্ৰিটিয়ে কিন্তু চুইচাইড কৰা এক্সাম্পল আছে, এইটো তেওঁলোকৰ ষ্টাইল নেকি? মৰাৰো কিবা ষ্টাইল থাকিব পাৰে নি? মৃত্যু মোৰ সেইদিনাখনেই হৈছে, এতিয়া এটা জীয়া শ হৈ জীয়াই আছো, সেইকাৰণে ভাবিছো এনেকৈ জীয়াই থাকি কি লাভ।
মাজনী, ও মাজনী, মাজনী, তই কলৈ গুচি গৈছিলি মাজনী? মোৰ কথা এবাৰো নাভাবিলি তই, হা? দেউতাৰ কথাও এবাৰো নাভাবিলি, কলৈ গুচি গৈছিলি তই, হা? মই কি কৰিম মা, মই বৰ ভাগি পৰিছিলো। একো নহয় মাজনী, একো নহয়। কেছটো কি? আমি এতিয়া থানালৈ গৈছো, কেকে চাপা আশীৰ্বাদ এটা লৈ আহিছো। আমি যি পাতি আছো সেই পাতিতে জন্মাইছো, আকৌ বেলেগৰ পাতিলে কেলে গৈছো? এতিয়া কেকে চাহ মানে মোক বহুত দম দিছে হা, সেইকাৰণে কেকে চাহ পাতিত মই জন্মাইছো। আৰু মাক সদায় মাকে আছে, আজি যদি মোৰ ভোক লাগিছে মাকেহে মোক ভাত দিছে, বাপেকে হ'বলৈ ভাত দিব পাৰিছে, বাপেকটো থানাতহে আছে। এতিয়া চাব হা, হা মোৰ কথা গুৰুত্ব নিদিছে, মানে মোক মাংস লোভিয়া পাইছে, কথা ক'বলৈ আহিছে, বহুত জোৰ কৰিলে মাংস খাবলৈ নাহিছে, কিন্তু কথা ক'বলৈ আহিছে। সেই বিশেষ দিনটোৱে মোৰ সকলো শেষ কৰি দিলে। হাতত আকৌ 500 টকা এটাহে আছিল, ড্ৰাইভাৰজনৰ হাততো খুচুৰা নাছিল। তেওঁ পেটিএমৰ কথা কৈছিল, মোৰ ওচৰত আকৌ পেটিএমো নাছিল। লগৰ এজনীলৈ ফোন কৰিলোঁ, তাইৰ ওচৰত মবিকুইক আছিল, কিন্তু ড্ৰাইভাৰজনৰ হাতত আকৌ মবিকুইকো নাছিল। বেলেগ দোকানত খুচুৰা নকৰিলা কিয়? ছাৰ, সাধাৰণতে 500-2000 টকীয়া নোটৰ খুচুৰা পেট্ৰল পাম্প বা ৱাইন শ্বপতে পোৱা যায়। ওচৰত পেট্ৰল পাম্প নাছিল, ৱাইন শ্বপখন দেখি সোমাই গ'লোঁ। কিন্তু এইবোৰ যে হ'ব মই ভবাই নাছিলোঁ ছাৰ। কোনোবাই মনে মনে ফটোখন ফেচবুকত যে দি দিব মই সপোনতো ভবা নাছিলোঁ ছাৰ। যিদিনাৰ পৰা এই ফটোখন ফেচবুকত ওলাল আমি কেনিও যাব নোৱাৰা হ'লোঁ, যেনিয়ে যাওঁ কেৱল ঠাট্টা মস্কৰা। বৰ ভাগি পৰিছোঁ ছাৰ, বৰ ভাগি পৰিছোঁ। মই সোমাব পাৰোঁনে ছাৰ? মোৰ নাম বাবলু ছাৰ, উবেৰ চলাওঁ। মই আজি সঁচা কথা এটা ক'বলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ, এই বাইদেউজনীৰ কথা। মই জীৱনত মাছ মাংস নাখাওঁ বুলি মই ডিচিম চাউল লৈ লৈছো। এইটো দেখোন তুমি বৰ সাংঘাতিক ডিচিম ল'লা দেৱশী, তুমি মাছ মাংসৰ বহুত মই সন্মানটো নাইকিয়া কৰি পেলাইছো। মনত আছে এই তহঁতৰ ঘৰৰ কাষৰ যে আইথান ভাগৱতী, ভাগৱতী আইথানৰ নাতিনীয়েকৰ অন্নপ্ৰসন্নত যে মাংস ভাত খুৱাইছিল তেওঁ মনত পৰি গৈছে। ৰাইজে যে আশীৰ্বাদ নিদিওঁতেই তুমি যে ঘাপৰ ঘাপৰ মাৰি দিলা, পাছত গোটেই ৰাইজ মিলি যে তোমাক আঁঠু কোহাই থৈ দিলে, মনত আছে অ? এই ছাগলী মুৰ্গীকেইটাই মোৰ জীৱনটো বৰবাদ কৰি পেলাইছে অ। আজিহে উপলব্ধি হৈছে, বহুত আগতেই হৈছে, টিচিম চাউলটো লওঁতে অকণ দেৰি হৈছে আৰু। নাই এতিয়াও ঠিক টাইমতে হৈছে দিয়া। এতিয়া শুনিবিচোন হা, এতিয়া হাঁহ পাৰ নাই, লগৰ এটাই ভাত খাবলৈ মাতিছে, মাংস আনি থৈছে, সি ৰৈ আছে, মই যাওঁ। মাংস বা তোৰ লগতো ফোন এটা কৈছো, কিয় লগত আৰু এটা গ'লে অসুবিধা হ'ব নেকি? কথাটো কৈছোন, তই দেখোন মাংস নাখাওঁ বুলি ক'লি। এই ডিচিম চাউল লওঁতে এনেও দেৰিয়ে হৈছে, আৰু অকণ দেৰি হওক, কাইলৈ পৰা নাখাওঁ। মই যাম আধপাত, তই খোলা খুলিকে ক, মই যাম আধপাত, কিবা এটা ক। এওঁ আমাক তুমি কোৱা কথাখিনিয়ে কৈছে। হয় ছাৰ, বাইদেৱে আপোনাক সঁচা কথাই কৈছে। সেইদিনা প্ৰিন্সিপালৰ বাইদেউ খুচুৰা বিচাৰিহে গৈছিল, মোৰ দানিবলৈ যোৱা নাছিল, তাৰ সাক্ষী মই নিজেই। আৰু ফেচবুকত এইকেইদিন এই কথাটো চৰ্চা দেখি মোৰ সহ্য হোৱা নাই, আৰু সেইকাৰণে আপোনালোকক ক'বলৈ আহিলোঁ। আপুনি নিজে কিয় পইচাটা খুচুৰা কৰি আনি দেৱা নাই? এতিয়াৰ পৰা ভাবিছোঁ মোৰ গাড়ীত যদি ছোৱালী মানুহ কোনোবা পেছেঞ্জাৰ হৈ আহে তেতিয়াহ'লে কিবা খুচুৰা লাগিলে মই নিজে খুচুৰা বাহিৰত গৈ কৰি আনি দিম। ছোৱালী মানুহ এনেকুৱা বদনামী হ'লে মোৰ ভাল নালাগে। ছোৱালী এজনীয়ে মদ কিনিবলৈ যোৱা বা খোৱাটো দেখিবলৈ বেয়া, কিন্তু যদি কোনোবা প্ৰাপ্তবয়স্ক ছোৱালীয়ে মদ কিনিবলৈ যায় সেইটোত আকৌ হস্তক্ষেপো কৰিব নালাগে দেই, কাৰণ সেইবিলাক চবৰে ব্যক্তিগত অধিকাৰ, হয়নে নহয়? তই ছোৱালী মানুহ ক, শলাগি যাব। কিছুমান মানুহেই আছে যে ছোৱালী মানুহৰ বদনাম কৰি খুব মজা পায়, এনেকুৱা মানুহক মুখামুখি জবাব দিব লাগে, ষ্ট্ৰং হৈ লাগে। ময়ো সেইটোকে ভাবিছোঁ, নাৰীক দুৰ্বল বুলি ভবাসকলক ময়ো দেখুৱাই দিম নাৰী কিমান শক্তিশালী।
ভেরি গুড, আমিও চেষ্টা করি তোমার ফটো আপলোড দিয়া সকলক একটা উচিত শাস্তি দিব। ওকে স্যার। ও এনেকে ছালী এজনীক বদনাম করার পিছত এড়ি দিব নয়। আপনার এটা যাও, আমি আমার কাম করি, আপনাদের আমার উপর বিশ্বাস রাখক, আমি উচিত শাস্তি দিম। থ্যাংক ইউ স্যার, আহিছো। যাও। থ্যাংক ইউ স্যার। স্যার আহিছো। যাও। স্যার এইবিলাক আসলতে মরেল পুলিশগিরি। তাকেইতো, সিহতে নিজেই মদ খাই মাতাল হয়ে ঘুরি ফুরে। স্যার এইসবেই গড়ত গিয়া মাইকিক মারপিট করে। সাবধান হবি তহতো, এইবিলাক কিনিবলে গেলে হেলমেট আর সিভিল ড্রেসত কিনিবি। মই তেনেকেহে মালটো কিনো। কি হল? মানে প্রাপ্তবয়স্ক মানুষ আমি লাগে সারর আগতে এইবিলাক কি হতা হই থাকে। তে খুয়াই খাবো আর ভাত বাহি থৈ আহিছো, সোনকালে খাই আহকগে, মই রুই আছো। মই রুই আছো মানে উহা দুই মিন আপোনাৰ লগত যাম। কলে টিউশনলে গাড়িয়ে নলজোৱা। এ নললে নাই, হে বুলি মই গার্ড নিদিয়াকে থাকিম বুলি ভাবিছে। ওপৰত চালি এখনহে লগাম, বাকি এই লুংলুঙীয়া ৰাস্তাটো মই ৰাখিম। ধৰচোন ধৰা ধৰা এফালে জোকটো। এ এতিয়া এবো কৰি থাকিব নোৱাৰো, কেলে আপোনাৰ ডিউটি দেৰি হোৱা নাই। যাম আজি বোলে হেনো সোনকালৰ পৰা টিউচন আৰম্ভ হ'ব। কেইটাৰ পৰা আৰম্ভ হ'ব তুমি কেনেকৈ গম পালা? পালো আৰু, ভাত বাঢ়ি থৈ আহিছো, সোনকালে খাই আহকগে, মই ৰৈ আছো। মই ৰৈ আছো মানে উহা দুই মিন আপোনাৰ লগত যাম। কলে টিউচনলে গাড়ীয়ে নলজোৱা। এ নললে নাই, হে বুলি মই গাৰ্ড নিদিয়াকে থাকিম বুলি ভাবিছে। অ বাইদেউ, মই কথা এটা ভাবিছো। বা তই কথা ভাবিব পৰা হলি ল'ৰা? কিয়, মোৰ তাৰমানে বেন নাই। নহয়, আছে বুলি এতিয়ালৈকে প্ৰমাণ হোৱা নাইতো, সেইটো কাৰণে সন্দেহ হয়। সঁচা কৈছে নে ধেমালি কৰিছে? এনে মই কি কৰা যেন লাগে বাৰু? ধেমালি কৰা যেন লাগে ও। একদম নাই কৰা ও ল'ৰা, সঁচাকৈ কৈছোঁ মই। ঠিক আছে, সময় আহিব যেতিয়া মোক প্ৰমাণ কৰি দেখাম মই বেন থকা ল'ৰা হয়নে নহয়। খালি মই ৰিটায়াৰ নোহোৱা আগত কৈবি আৰু। পিছে এতিয়া কওঁ, কথা কি ভাবি আছিল? মানে সুস্মিতা বাইদেউ আৰু লুটুকন ছাৰৰ মানে কিবা এটা অংক চলি আছে। কি অংক চলি আছে? আপোনাৰ চকুত পৰা নাই? মানে মই ভাবিছোঁ দেই, সুস্মিতা বাইদেউ আৰু লুটুকন ছাৰৰ মাজত কিবা এটা চলি আছে। অশান্তি কৰি দিছা মানে। হেল্ল' ছাৰ নাই? অঁ ছাৰ, ছাৰ মই বসুমতী বিউটি বাইলুঙে ক'লোঁ। হয় ছাৰ, আপুনি মোক লগ পাইছিলে, এতিয়া পাহৰিছে চাগে? হয় ছাৰ, এই যে শকতকৈ ধুনীয়া মুখৰ ছোৱালীজনী। হেল্ল' ছাৰ, মই আই চি প্ৰীতম খাৰঘৰীয়ে ক'লোঁ। হয় ছাৰ, আপুনি দিয়া লেটাৰখন মই পাইছোঁ। ঠিক আছে ছাৰ, চিয়'ৰ। ওৰা
ধুনীয়া মুখৰ ছোৱালীজনী চাওঁ। কি হল, ৰখাই দিলে যে? এ ৰখাই দিয়া নাই, বন্ধ হৈ গৈছে। কি হল আকৌ বন্ধ হবলৈ? ময়ো নাজানো নহয়, বাইকৰ কাম এতিয়া মেকানিক মাতিব লাগিব, চাওঁ নামাচোন। মেকানিক জানো ইয়ালৈ আহিব এতিয়া? চাওঁ, নহলে লৈ যাবগে লাগিব গেৰেজলৈকে। গেৰেজত দেখোন গোটেই দিনটো লাগিব। তাকে, আজি থানালৈ যোৱা নহবই নেকি মোৰ? চে, মোক টুপি পিন্ধাবলৈ আহিছে, থানালৈ নেযাওঁ বুলি কৈ মই যোৱাৰ পিছত লাহেকে থানালৈ যাবলৈ। কি ভাবি আছে মণি? ভাবিছো মই খোজকাঢ়িয়ে গৈ থাকো নেকি? কলৈ? থানালৈ। আপুনি বাইকখন গেৰেজত দি আহি থাকক, মই গৈ থাকো। মণি, তাৰমানে ছাৰ আমি গোটেই ৰাতি ডিউটি মাৰিব লাগিব? Yes, whole night. ছাৰ ভৰি চুই বিষাই যাবগে দেখোন। নহয় কথাটো কৈছো আৰু, খাতনি আহিলে নাই? এতিয়ালৈকে অহা নাই। ইমিডিয়েট মাতা আৰু থানাৰ বাকী সকলোকে জেনেৰেল ৰুমত গোট খাবলৈ দিয়া। হ'ব ছাৰ। যোৱা। ৰঙালী, তই বা বিহুত কি কৰিলি কচোন? বিহুত পুৱা ৰাতিপুৱা সোনকালে উঠিছো, মই যে গাখীৰ আনো গৰুটো পুৱা মাহ হালধি সানিছো আৰু ভোলৈলৈ গা ধুৱাবলৈ লৈ গৈছো। গোটেইখন ধপাত কৰি পেলালি? কিয় কৈছো? গৰু গা ৰঙালীতহে ধুৱাই। ৰঙালী? এইটো কি আছে? এইটো ভোগালী। ভোগালী? আকৌ মাঘটো? মাঘটোকে ভোগালী বুলি কয়। আৰু এটা আছে বহাগৰ ৰঙালী। আকৌ বহাগৰ বিহুটো কেতিয়া হৈছে? ৰঙালীটোকে বহাগৰ বিহু বুলি কয়। আচ্ছা, আমাৰ বিহু কেইটা আছে? বিহু একচুৱেলি তোৰ তিনিটা। তিনিটা হে আছে? মই ছটা বুলি এনেই ফুটি পাই আছো। কি মানে বিহুটো কি কি বুলি কৈছে? এই ধৰ তোৰ ৰঙালী, ভোগালী, কঙালী। কঙালী? এই মই এটা সুধি ক'লেহে মনত হৈছে অ। দি ল ধপাত, কঙালী ফুলাগি কমালি। বা বৰ ধুনীয়া হৈছে, আকৌ এবাৰ কচোন। ধপাত, কঙালী ফুলাগি কমালি, ৰঙালী, ভোগালী, কঙালী। সেইটোতো কৈছে কঙালী ফুলাগি কমালি। বৰ ধুনীয়া লাগিছে পাই পাইছো। হ'লেও মই আকৌ ভালকে কথাটো বুজাই দিছো। তোক ক্লিয়াৰ কৰি দিব লাগে ন? হে ছাৰ, কথাটো কিন্তু মই এতিয়াও ভালকে বুজি পোৱা নাই। কি বুজা নাই? কিয়নো ইমান বুজাব লাগে, ময়ে বুজি পাইছো। শংকৰদেৱ কেন্দ্ৰত ৰঙালী উৎসৱ পাতিছে, তাতে আমাক চাবলৈ মাতিছে। চাবলৈ নহয়, ডিউটি দিব যাব লাগিব। নহয়, ৰঙালী উৎসৱটো বহাগ বিহুতহে পাতিব লাগে, এতিয়া কিয় পাতিছে? হা বাইলুং, তই কি ক? মই সেইবোৰ নাজানো দে। এই নেজানো বুলি দায় কৰাৰ দুখতে আজি সমাজখন ৰখাতলৈ গৈছে। জানিব লাগিব, শিকিব লাগিব, নজনাটো বেলেগক সুধিব লাগিব। এজ ফৰ এক্সাম্পল, আজি মই ইংলিছ নাজানো, মই লাজ কৰিছো নেকি? মই যেনেকে নহওক বাইদেউ, ৰৈ গ'ল কিয়, ক কেতিয়া? বাইদেউ কি কি পিছৰখিনি কি? ইয়াত ছিৰিয়াছ মেটাৰ এটা চলি আছে মণি। আৰু এটা কথা, আজি কোনো কলৈকো যাব নোৱাৰে, আজি এ চি পি ছাৰ আহিব, তাত থাকিবলগীয়া ছিকিউৰিটি ৰিজনৰ ওপৰত আমাৰ লগত ডিছকাছ কৰিব, গতিকে বেলেগ কাম বন্ধ। অ'কে ছাৰ। তই টিউচনটো? নহয় ছাৰ, মই গৈ থাকো দিয়ক। অ' বিউটি, চাওঁ আহিছো ছাৰ। কি ক'লে বৈৰে? নাই একো নাই, কাণৰ কাষত কিবা এটা ক'লে। এ নহয়, এইবোৰ আমাৰ মাইকী মানুহৰ হিচাপ। হ'লেও মই জানিব লাগিব, কচোন আপোনাৰ তাই ক'লেই আপোনাক কম ৰ'ব। আচল কথাবিলাকত মন নিদিয়ে কিয়? কৃষ্ণক চিন্তি বুজি পালি এতিয়া কোনটো উৎসৱ কেতিয়া হয়? পাইছো, ধপাত, কঙালী ফুলাগি কমালি, এইখনতে এটা খায় বাপেও মোৰ। চাহ, মই তোক গোটেইবিলাক ক্লিয়েৰ কৰি দিওঁ, ঠিক আছে? তই পেণ্ট ক'ত পিন্ধ? পেণ্ট
বেলেগৰ কথা নাজানিছো মই কিন্তু দুটা ভৰি মাজত পিন্ধিছো তাই মানুহ পাগল গৈ মাৰিবি অ কিয় মই বেলেগত পিন্ধি আছো দুটা ভৰি মাজত হবলৈ মানুহে পেণ্ট পিন্ধে নেকি অ বল কেছ কত মাৰিছ বল কেছ মাজত মাৰিছ কি কেছ বল কেছ বক কেছ বেছি টান শব্দ হলে মোৰ জিভা জোট টোট লাগে অ চাবি কেতিয়াবা গাঁঠি লাগি যাব কথা ক'বলৈ আহিছ এতিয়া তই মোক বুজা কেনেকে দুটা ভৰিৰ মাজত পিন্ধে দুটা ভৰিৰ মাজত চাবি এতিয়া চাবি হা হা পাৰ বাদ দে ডাইৰেক্ট বুজা চাওঁ এইটো তোৰ ভৰি মোৰ ভৰি এইটো কিন্তু তোৰহে ভৰি মই মানি ললো দে তই কৰ মাজত পেণ্টটো লৈছ কোৱা সোমোৱাইছ পেণ্টটো যদি টান টানিছ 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 কোৱা একে চাইটো উঠা ভোগালী ভোগালী Powered by Anmol Merry Plus, बदलो जीवन का स्वाद सहयोग करिले ये येलो डायमंड रिंग्स के साथ चिपकू टॉयज फ्री टेस्ट भी बढ़िया चिपकू टॉयज भी अमूल द टेस्ट ऑफ इंडिया